নমস্কাৰ সকলোকে স্বাগতম জনায় ষ্টুডিঅত মই জাহ্নবী ভয়ংকৰ বিপদত পৰিছে এতিয়া ইজৰাইল ইজৰাইলী সেনাই ইজৰাইলৰ তিনিজন নাগৰিকক ভুলবশত হত্যা কৰিছিল যাৰ বাবে এতিয়া ইজৰাইলৰ নাগৰিকে নিন্দা কৰিবলৈ আৰম্ভ কৰিছে ইজৰাইলী সেনাক ইজৰাইলৰ নাগৰিকে এতিয়া প্ৰতিবাদ সাব্যস্ত কৰিছে ইজৰাইলী সেনাৰ বিৰুদ্ধে আৰু ইয়াৰ বাবে এতিয়া ইজৰাইল সম্পূৰ্ণৰূপে অকলশৰীয়া হৈ পৰা বুলি ক'ব লাগিব যিহেতু ইজৰাইলৰ লোকেও এতিয়া নিন্দা কৰিবলৈ আৰম্ভ কৰিছে ইজৰাইলী সেনাক অকল ফুরিয়া হৈ পৰিছে ইজৰাইল অকলে এতিয়া ইজৰাইলৰ হাত এৰিবলৈ আৰম্ভ কৰিছে আৰু নিজৰে তিনিজন নাগৰিকক গুলিয়াই হত্যা কৰিছিল ইজৰাইলী সেনাই আৰু ভুলবশত নিজৰে নাগৰিকক গুলিয়াই হত্যা কৰাৰ পিছতে এতিয়া ইজৰাইলী নাগৰিক নামি পৰিছে ইজৰাইলী সেনাৰ বিৰুদ্ধে ইজৰাইলৰ এই মহাভুলৰ পিছতে এতিয়া এইদৰে ইজৰাইলী সেনাৰ বিৰুদ্ধে নিজৰে নাগৰিকে প্ৰতিবাদ সাব্যস্ত কৰিছে সেনা শিবিৰৰ সন্মুখত নিজৰে দেশৰ নাগৰিকে প্ৰতিবাদ সাব্যস্ত কৰিছে ইজৰাইলী সেনাৰ বিৰুদ্ধে আমেৰিকাইও এতিয়া লগ এৰিছে ইজৰাইলৰ অকলশৰীয়া হৈ পৰিছে ইজৰাইল আৰু এতিয়া ভয়ংকৰ বিপদৰ সন্মুখীন হ'বলৈ গৈ আছে ইজৰাইল যিটো সকলোৱে এতিয়া ইজৰাইলৰ হাত এৰিছে আল বুখাতিৰ সতৰ্কবাণী ইজৰাইলক ইজৰাইলৰ বিৰুদ্ধে পুথিৰ বৃহৎ পদক্ষেপ ইয়েমেনৰ পুথি যুঁজাৰুসকল থিয় দিছে ইজৰাইলৰ আক্ৰমণৰ বিৰুদ্ধে আৰু অকলশৰীয়া হৈ পৰাৰ পিছত এতিয়া ভয়ংকৰ বিপদত পৰিছে ইজৰাইল লোহিত সাগৰৰ মাজেৰে পাৰ হৈ যোৱা ইজৰাইলৰ সৈতে যোগাযোগ থকা কেইবাখনো জাহাজত আক্ৰমণ কৰিছে পুথি বিদ্ৰোহীয়ে পৃথিৱীৰ বহু দেশে আক্ৰমণ বন্ধ কৰিবলৈ হেঁচা প্ৰয়োগ কৰি আছে ইজৰাইলক সৌদিৰ সৈতে শান্তি চুক্তি ভংগ কৰাৰো ভাবুকি প্ৰদান কৰা হৈছে ইজৰাইলৰ লোকেও এতিয়া যিহেতু ইজৰাইলী সেনাক নিন্দা কৰিবলৈ আৰম্ভ কৰিছে যিহেতু বিগত সময়ছোৱাত ইজৰাইলী সেনাই তিনিজনকৈ ইজৰাইলী নাগৰিকক ভুলবশত গুলিয়াই হত্যা কৰিছিল আৰু তাৰপিছতে ইজৰাইলী সমগ্ৰ ঘটনা জনাৰ পিছতে ইজৰাইলৰ নাগৰিক এতিয়া জাঙুৰ খাই উঠিছে ইজৰাইলী সেনাৰ বিৰুদ্ধে যিহেতু নিজৰেই লোকক নিজৰেই তিনিগৰাকী নাগৰিকক হত্যা কৰিছে ইজৰাইলে আৰু ইয়াৰ বাবে এতিয়া তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে ইজৰাইলী নাগৰিকে যদিও ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে এই ঘটনাত নিজৰ ভুল স্বীকাৰ কৰিছে আৰু নিজৰ ভুল স্বীকাৰ কৰি ক্ষমা খুজিছে যদিও কিন্তু ইজৰাইলৰ নাগৰিকে এতিয়া প্ৰতিবাদ সাব্যস্ত কৰিছে ইজৰাইলী সেনাক নিন্দা কৰিবলৈ আৰম্ভ কৰিছে আৰু সেনা শিবিৰৰ সন্মুখত এতিয়া প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে যাৰ ফলত এতিয়া ভয়ংকৰ বিপদত পৰা দেখিবলৈ পোৱা গৈছে ইজৰাইলক যিহেতু আমেৰিকাইও এতিয়া লগ এৰিছে ইজৰাইলৰ গাজাৰ যি যুদ্ধ অব্যাহত আছে গাজাৰ সেই যুদ্ধত পিছত এতিয়া লাহে লাহে সকলোৱে ইজৰাইলে লগ এৰিবলৈ আৰম্ভ কৰিছে যিহেতু হুথি বিদ্ৰোহীয়ে ইজৰাইলৰ ওপৰত আক্ৰমণ কৰিছে হুথি বিদ্ৰোহীয়ে ইজৰাইলৰ বিৰুদ্ধে থিয় দিছে আৰু লোহিত সাগৰৰ মাজেৰে পাৰ হৈ যোৱা ইজৰাইলৰ সৈতে যোগাযোগ থকা কেইবাখনো জাহাজত আক্ৰমণ কৰিছে হুথি বিদ্ৰোহীয়ে ইফালে ৰাষ্ট্ৰসংঘত যিহেতু প্ৰস্তাৱ গৃহীত কৰা হৈছিল কেইবাখনো দেশে বিশ্বৰ বহুকেইখন দেশে যুদ্ধ বন্ধ কৰিবলৈ হেঁচা প্ৰয়োগ কৰি আছিল ইজৰাইলক আনহাতে বহুকেইখন দেশে যিহেতু এই যুদ্ধবিৰতিৰ বাবে হেঁচা প্ৰয়োগ কৰিছে যিসকল পণবন্দী হৈ আছে পণবন্দীসকলক নিস্বাৰ্থভাৱে নিস্বাৰ্থভাৱে মুক্তিৰ দাবী জনাই অহা হৈছে তাৰপিছতে এতিয়া ইজৰাইল বিপদত পৰা দেখিবলৈ পোৱা গৈছে আৰু ইজৰাইলৰ ওপৰত যিটো হেঁচা প্ৰয়োগ কৰা হৈছে বিশ্বৰ দেশসমূহে তেনেস্থলত এতিয়া ইজৰাইল একেবাৰে অকলশৰীয়া হৈ পৰা বুলি ক'ব লাগিব যিহেতু আমেৰিকাইও ইজৰাইলৰ লগ এৰিছে কিয়নো গাজাৰ শাসনভাৰ যিহেতু এতিয়া আমেৰিকাই পেলেষ্টাইনক দিবলৈ যুঁজা চলাইছে পেলেষ্টাইনক দিয়াৰ ব্লু প্ৰিণ্ট ৰচনা কৰিছে তাৰপিছতে যিহেতু ইজৰাইলৰ প্ৰধানমন্ত্ৰী জাঙুৰ খাই উঠা দেখিবলৈ পোৱা গৈছে তেনেস্থলত এতিয়া ভয়ংকৰ বিপদৰ সন্মুখীন হ'বলৈ আৰম্ভ কৰিছে ভয়ংকৰ বিপদত পৰিছে ইজৰাইলী সেনা যিহেতু নিজৰেই নাগৰিকেও আনকি এইদৰে এতিয়া ইজৰাইলক নিন্দা কৰিবলৈ আৰম্ভ কৰিছে নিজৰ নাগৰিকে এতিয়া ইজৰাইলী সেনাৰ বিৰোধিতা কৰিবলৈ আৰম্ভ কৰিছে ভুলবশত ইজৰাইলৰ যি তিনিজন নাগৰিকক হত্যা কৰিছিল ইজৰাইলে তাৰপিছতেই তিনিওগৰাকী নাগৰিকৰ পৰিয়ালৰ মাজত ক্ষোভ প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছে পৰিয়ালৰ লোকে ক্ষোভ প্ৰকাশ কৰিছে আৰু ইজৰাইলক এইদৰে নিন্দা কৰিছে ইজৰাইলী সেনা শিবিৰৰ সন্মুখত এইদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে সমগ্ৰ ঘটনা পোহৰলৈ অহাৰ পিছতেই ইজৰাইলী সেনা শিবিৰৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰিবলৈ আৰম্ভ কৰিছে প্ৰতিবাদ সাব্যস্ত কৰিছে ইজৰাইলী নাগৰিকে যদিও এই ঘটনাত ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে নিজৰ দুখ স্বীকাৰ কৰিছে আৰু নিজৰ দুখ স্বীকাৰ কৰি গভীৰ শোক প্ৰকাশ কৰিছে পৰিয়ালবৰ্গলৈ
সমবেদনা প্ৰকাশ কৰিছে আৰু তাৰ মাজতো যি সকল পণ বন্দী হৈ আছে ইজৰাইলৰ যি সকল নাগৰিক বন্দী হৈ আছে ইজৰাইলৰ নাগৰিকসকলক সুকলমে সুস্থ শৰীৰে উভতাই আনিম বুলি কথা দিছে যদিও ইজৰাইলৰ নাগৰিকে কিন্তু এতিয়া ইজৰাইলী খানাৰ বিৰোধিতা কৰা দেখিবলৈ পোৱা গৈছে আৰু ইজৰাইলী খানাৰ বিৰোধিতা কৰি ইজৰাইলী খানাৰ ভিতৰৰ সন্মুখত তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে যিহেতু ৰাষ্ট্ৰসংঘ প্ৰস্তাৱ গৃহীতও কৰা হৈছে বিশ্বৰ ভালেকেইখন দেশে এতিয়া যুদ্ধ সমাপ্ত কৰিবলৈ যুদ্ধ শেষ কৰিবলৈ হেঁচা প্ৰয়োগ কৰি আছে যুদ্ধ বিৰতিৰ বাবে হেঁচা প্ৰয়োগ কৰি আছে পণবন্দীসকলক নিশ্চিতভাৱে মুক্তিৰ বাবে দাবী উত্থাপন কৰি আহিছে আনহাতে আমেৰিকাইও এতিয়া ইজৰাইলৰ লগ এৰিছে আৰু হুথি বিদ্ৰোহীয়ে যিহেতু আক্ৰমণৰ ওপৰত আক্ৰমণ কৰি আছে ইজৰাইলৰ ওপৰত ইজৰাইলৰ লগত জড়িত কেইবাখনো জাহাজৰ ওপৰত আক্ৰমণ কৰিছে হুথি বিদ্ৰোহীয়ে তাৰপিছতেই এতিয়া এইদৰে ভয়ংকৰ বিপদত পৰা দেখিবলৈ পোৱা গৈছে ইজৰাইলক আলমুখাতিৰ সতৰ্কবাণীও জাৰি কৰিছে ইজৰাইলক তেনেস্থলত এতিয়া একেবাৰে অকলশৰীয়া হৈ পৰিছে ইজৰাইল আৰু ইজৰাইলী সেনাৰ এই বিপদৰ পৰা দেখিবলৈ পোৱা গৈছে যিহেতু সকলো এতিয়া ইজৰাইলৰ বিৰুদ্ধে থিয় দিবলৈ আৰম্ভ কৰিছে।